আন্দোলন অন্যায়ভাৱে দমন কৰা আৰু নামনি সুৱনকিৰ প্ৰকল্প বান্ধৰ দাবীত বোকাজানত যুৱ ছাত্ৰ পৰিষদৰ ধৰ্ণা কাৰ্যসূচী। গণতান্ত্ৰিক আন্দোলন অন্যায়ভাৱে দমন কৰাৰ বৃহৎ নদী বান্ধৰ বিৰুদ্ধে অসম জাতীয়তাবাদী ছাত্ৰ পৰিষদৰ বোকাজান আঞ্চলিক সমিতিয়ে আজি আন্দোলনত নামি পৰিবলৈ বাধ্য হৈ পৰিছে। লগতে চৰকাৰৰ বিভিন্ন ধৰণে গণতান্ত্ৰিক আন্দোলন দমন কৰাৰ বাবে যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি আৰু সম্পাদক ক্ৰমে ৰাণা প্ৰতাপ বৰুৱা আৰু পলাশ চাংমাইক পুলিচে গ্ৰেপ্তাৰ কৰাৰ প্ৰতিবাদত সংগঠনটোৰ বোকাজান আঞ্চলিক সমিতিয়ে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। যুৱ ছাত্ৰ পৰিষদৰ বোকাজান আঞ্চলিক সভাপতি আৰু সম্পাদক ক্ৰমে সুন্দীপ শইকীয়া আৰু নীৰজ ফুকনৰ নেতৃত্বত 50-জনীয় দল এটাই ধৰ্ণা কাৰ্যসূচীয়ে অংশগ্ৰহণ কৰে। এনি প্ৰিমিয়াৰ নিউজ দিফু কাৰ্বি আংলং। গাড়ীৰ টায়াৰ, টিউব, লুব্ৰিকেণ্ট আৰু বিভিন্ন গাড়ীৰ জেনুইন পাৰ্টছ ডিফুৰ ৰংখিলানৰ আৰ নাম টায়াৰ্ছত পোৱা যায়। যোগাযোগ নম্বৰ 9101887935।